ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲରେ ଆପଣମାନଙ୍କୁ ସ୍ଵାଗତ ଫ୍ରେଣ୍ଡସ୍ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ଯେଉଁ ଶକ୍ତିଶାଳୀ ତନ୍ତୁକ୍ତ ବୃକ୍ଷକୁ ସେୟାର କରିବା ପାଇଁ ଚାହୁଁଛି ଏହା ଯେ କେବଳ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ତୀବ୍ର ଆକର୍ଷିତ କରିକିରି ଆପଣଙ୍କର ଧନ ଧନ୍ୟର ବୃଦ୍ଧି କରେ ତାହା ନୁହେଁ ବରଂ ଏହାର ତନ୍ତ୍ରୋକ୍ତ ସମୂହନ ବଶୀକରଣ ଶକ୍ତି ସର୍ବୋପରି ଅଟେ ଏହାକୁ ଆପଣ ଯେଉଁ ପୁରୁଷ ବା ନାରୀ ଉପରକୁ ପ୍ରୟୋଗ କରିବେ ସେ ଯେଉଁଭଳି କ୍ଲୁର ଉଗ୍ର ପ୍ରକୃତିର ହୋଇଥାନ୍ତୁ ନା କାହିଁକି ଆପଣଙ୍କର ଆଜୀବନ ବୈଶ୍ୟତା ସ୍ୱୀକାର କରିଥାଏ ଯଦିଓ ସବୁ ସ୍ଥାନରେ ସେ ଆକ୍ଟିଭ୍ ଏବଂ ଚତୁର ରହିଥାଏ ମାତ୍ର আপোনালোক সামনা আচিবি তাৰ কণ হু বুজি পাৰে নাই তাৰ বুদ্ধি বুতি সবু ব্লক হৈ যায় এইভাৱ এক হিপ্নোটাইটৰকে পায় সম্পূৰ্ণ স্বপ্ন বিভৰিত অৱস্থা তাক প্ৰা হৈ আপোনাৰ তাৰ ক' কৰ্ত কিছু জাতিপাৰে নাই যন্ত্ৰপাত আপোনাৰ কাৰ্য চব কৰিচালি এই বৃক্ষৰ যে তন্ত্ৰ সমূহ বসীকৰণ শক্তি অতি তাহ মনুষ্যৰ সমস্ত ছাত চক্ৰি প্ৰভাৱিত কৰে যেতিবা ব্যক্তি মোহিত বসীভূত অৱস্থা কু যায়পূৰ্ণ ভাৱে তাৰ কনচছ ব্ৰেন আউট হৈ থাকে কেৱল সেইৰ অৱচেতন মন অবকনচ ব্ৰেন সহায়তাৰে আপোনাৰ কাৰ্যগুড়িক কৰিচালি থাকে এই সমস্ত বিষয়ক মই আজি ভিডিঅ'ৰে পুংখানুপুংখ ভাৱেৰে আপোনালোক সেয়াৰ কৰোঁ আপোনাৰ ভিডিঅ'টো শেষ পৰ্যন্ত দেখন্তু এইবদ জ্ঞানক আহৰণ কৰি যদি আপোনাৰ ইয়াক জীৱন ভিতৰত প্ৰয়োগ কৰোঁ তো আপোনাৰ ব্যক্তিগত কল্যাণ পাৰিবাৰিক কল্যাণ হ'ব আপোনাৰ ধন ধান্যিতিৰে যথেষ্ট পৰিৱৰ্তন আচিব এই অমূল্য তথ্য আপোনালোকৰ পৰিৱেশ কৰিব পূৰ্ব ক্ষুদ্ৰ নিবেদন যদি আপোনালোকৰ এইভাৱ তন্ত্ৰমন্ত্ৰ ভিডিঅ'ৰে ৰুচি ৰৈ থাকে তে চেলি থকা লাল কলৰ সবছক্ৰাইব বটনু ক্লিক কৰি বে আইকনু ক্লিক কৰি অল নোটিকেচন উপে ক্লিক কৰি চানেলি ছ্ৰাইব কৰি নিমে যে আপোনালোকৰ সেৱাৰে এইভ্ৰমন্ত্ৰ ভিডিঅ' চানেল পোষ্ট কৰিব সৰ্বপ্ৰথম নোটিফিকেচন আপোনাৰ পাখে পহিব আপোনাৰ বিনা মূল্যৰে নিজ গৃহৰে বসিকি দেখিকি কিছু জ্ঞান আহৰণ কৰি পাৰিব তে ফ্ৰেণ্ডছ এব আচোন নজৰ পকেই এই দিব্য অলৌকিক বৃক্ষৰ পাৰ্চয় যা আপোনাৰ সামান্য বিধিমতে ব্যৱহাৰ কৰি নিজৰ ধন ধান্যনতি কৰিপাৰ চহ যে ব্যক্তিভি প্ৰকৃতিৰ পুৰুষ বা নাৰী হৈ থওঁ আপোন তাক আজীৱন বস্যতা স্বীকাৰ কৰি পাৰিব আপোনালোকৰ এই বৃক্ষি অত্যন্তাৰণ প্ৰায়তঃ আখপাখেৰে মিলিব ই এল'ভেৰা গছ বা যাড়েৰে ঘিতকুমাৰী গছ বুলি কাহি কুমাৰী গছ বুলি কয় প্ৰায়ত সবু দেখিব তে আপোনাৰ এতিয়া যি ব্যৱহাৰ কৰে তা হ'ল এল'ভেৰা গছৰ ফুল যাকি নূ লাগিব গছৰে হঠাৎ ফুল আছে নাই মাত্ৰ গছটি তিনি চাৰি বৰ্ষৰ পুৰুণা হৈগলে গোটেই হি ফুলভি ভাৱেৰে আছিলে সেই মানে ইয়াৰ ফুল বিশেষভাৱে আছিলে যিমান অত্যন্ত ভাগ্যশাী হৈ থাকে আৰু তে এল'ভেৰা গছৰ ফুল যদি আপোন মানৰ ভাগ্যৰে পঢ়ু তে তাক ভিডিঅ'ৰ নিৰ্দেশ অনুসাৰে আপোন তাক আ ব্যৱহাৰ কৰোঁ দেখিব বৰ চমৎকাৰ ঘটিব কোনো হীৰা মতি ঠাই বহু মূল্যৱান এই এল'ভেৰা গছৰ ফুল যা আপোনাৰ যদি তাক নিজৰ ধনধান্যৰ উন্নতি সকাশে ব্যৱহাৰ কৰে তাৰ নিমটি এইভাৱ ৰকৌ শুক্ৰবাৰ এই এল'ভেৰা গছৰ ফুলক আনিকিৰি নিজৰ পূজাঘৰে হও কি উত্তৰ পূৰ্ব সংলগ্ন ঐশান্য কোণ হও ସେଠାରେ ଆପଣ ଏକ ଲାଲ ଆସନ ପକେଇକି ବସିବେ ଏବଂ ଏହି ଏଲୋଭେରା ଗଛର ଫୁଲକୁ ଆଉ ଗୋଟିଏ ଲାଲ କପଡ଼ା ଉପରେ ଥୋଇକରି ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ଫଟୋମୂର୍ତ୍ତିକୁ ସାମ୍ନାରେ ଥୋଇକିରି ଧୂପ ଦୀପ ନୈବେଦ୍ୟ ପ୍ରଦର୍ଶନ କରିକିରି ଏଇ ଯୋଉ ମହାମନ୍ତ୍ର କହୁଛି ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ତାକୁ ଆପଣ ସେଇଠି ଏକାବନ ମାଳା ଯପନ କରିବେ ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ଏଇଭଳି ରହିବ ଓମ୍ ଶ୍ରୀମ୍ ନମ ଓମ୍ ଶ୍ରୀ ଶ୍ରୀ ନମ ଆପଣ ଏହି ମହାମନ୍ତ୍ରକୁ ସେଇଠି ଏକାବନ ମାଳା ଜପନ କରିବେ ମାଳା ଯପନ ପାଇଁ ଆପଣ ଯେକୌଣସି তুচীৰ মাটো ব্যৱহাৰ কৰিপাৰ হলদীৰ মাটো ব্যৱহাৰ কৰিপাৰ কি যদি মা আপোনাৰ নাই তে আপোনাৰ মুগ বিৰি গু এইভাল গণন সামগ্ৰী ৰখি মানে এচ্চাৰণ কৰিপাৰিব মন্ত্ৰ জপ কৰিপাৰিব তে এইভাৱে আপোনাৰ সেইাৱন মাটো জপন কৰিব পাৰিব আপোনাৰ একাৱন মা কয়ে গোটেই মা হ'ব একশ আঠত্তৰ একন মা তদনযায়ী হ'ব আপোনাৰ মন্ত্ৰ জপ কৰিচাৰিলা সেই এল'ভেৰা ফুলকু যা অভিমন্ত্ৰিত হ'ল মহীক এই মন্ত্ৰৰে আপোন তো সেই লা কপডাৰে বান্ধিকিৰি যদি নিজৰ ধন বাক্সৰে ৰখুন কিানৰ ক্য বক্সে ৰখুন তে আপোনাৰ দোকানে গ্ৰাহক মানৰ ভিড জমি থাকে আৰু আপোনাৰ গৃহৰে ধন বাক্স ৰখিলে আপোনাৰ চাকরি বৃত্তি খোঁজুলে চাকিব বৃত্তি প্রাপ্ত হয়ে ধন আগমন হয়ে থাকে আপনার বিভিন্ন সূত্র অর্থ আগমন হয়েকি আপনার গৃহটি ধন ধান্য উন্নতি হয়ে থাকে এই এলোভে গছর ফুল সেই মান ভাগ্য নিশ্চিত ভাবে ঢুকি থাকে যে কি অতি শীঘ্র কিছু জীবন পরিবর্তন আসে থাকে তবে এই এলোভে গছর এক শত্রু বিনাশক গুণ মধ্যে যা মু আসন্ি কারণ তার ক্রিয়াৎমক কার্যকারে অধিক সময় লাগবে সেয়ারি আপোনাৰ চেনেলটো সবসক্ৰাইব কৰি বেল বটম দবাইকি ৰখি থাকোঁ যে এই এলোভেৰা গছৰ শত্ৰু বিনাশক গুণক বৰ্ণনা কৰি সেই ভিডিঅ'ৰ নোটিফিকেচন আপোনাৰ পহঁচিব তে এঠাই মই ইয়াৰ তন্ত্ৰ সমূহৰ বশীকৰণ শক্তি গুণটোক এইয়াৰ কৰোঁ গভীৰ ধ্যান সহকাৰ শুনো কিভৰি কৌশি আপোনাৰ সম্পূৰ্ণ কৰায়ত কৰি পাৰিব প্ৰকৃতিৰ পুৰুষ বা নাৰী হৈ থওঁ আজীৱনবশ্যতা হি স্বীকাৰ কৰিব একূৰ্ণ হিপ্নোটাইজ মেচমেৰাইজ অৱস্থা সেই পলাইব যাদ্বাৰা কি ଆପଣ ତା ସହ ଯାହା କରିବେ ତାକୁ ଯାହା ନିର୍ଦ୍ଦେଶ ଦେବେ ସେ ଯନ୍ତ୍ରପତ ତାକୁ ପାଳନ କରିବ ଏଥିପାଇଁ ଆପଣ ଯେକୌଣସି ଶନିବାର ଏହି ଏଲୋଭେରା ଗଛର ଫୁଲକୁ ସଂଗ୍ରହ କରିବେ ଏବଂ ଗୋଟିଏ ଲାଲ କପଡ଼ା ଉପରେ ଏହି ଏଲୋଭେରା ଗଛର ଫୁଲକୁ ରଖି ସେଥିରେ ଆପଣ ଲାଲ କୁଙ୍କୁମ ଏବଂ ରକ୍ତଚନ୍ଦନର ଛିଟା ମାରି ଧୂପ ଦୀପ ନୈବେଦ୍ୟ ପ୍ରଦର୍ଶନ କରିକିରି ମାତା କାମାକ୍ଷାଙ୍କୁ ମନେ ମନେ ସ୍ମରଣ କରିବେ ନିଜର ଇଷ୍ଟ ଦେବାଦେବୀଙ୍କୁ ସ୍ମରଣ କରିବେ ଏବଂ ଆପଣମାନେ କ'ଣ ପାଇଁ ଏ କ୍ରିୟା କରିବାକୁ ଯାଉଛନ୍ତି କେଉଁ ବ୍ୟକ୍ତିକୁ আপোনাৰ বস্যতা স্বীকাৰ কৰিব যাওঁ তাৰ আপোন ক'ৰ মত উদ্দেশ্য অ জানে কোনো মন্দ উদ্দেশ্যেই আপোনাৰ এই শক্তিশালী ক্ৰিয়া কিবা নাই ভালকৈ মন ৰখিব আপোনাৰ এইভাৱ ভাৱে কৰি এই যি ক্ষুদ্ৰ মন্ত্ৰ ক'ৰ এই ক্ষুদ্ৰ মন্ত্ৰ আপোনাৰ সেই এঘাৰ মালা জপন কৰিব পাৰিব আপোনাৰ সেই শনিবাৰ দিন ইয়াৰ এঘাৰ মাল জাপন কৰি পাৰি কি শনিবাৰ ঠাৰু একি আপোনাৰ এঘাৰ দিন পাই এই ক্ৰিয়াটো কৰি পাৰি মন্ত্ৰ টি আপোনাৰ এইভাৱ ৰ ଓମ୍ ନମୋ କାମାକ୍ଷା ଦେବୀ ଅମୁକ୍ ମେ ବଶ୍ୟମ୍ କୁରୁକୁ ସ୍ଵାହା ମୁଁ ଆଉଥରେ କହିଦେଉଛି ଓମ୍ ନମୋ କାମାକ୍ଷା ଦେବୀ ଅମୁକ୍ ମେ ବଶ୍ୟମ୍ କୁରୁକୁ ସ୍ଵାହା ଅମୁକ ସ୍ଥାନରେ ଆପଣ ସମ୍ପୃକ୍ତ ପୁରୁଷ ବା ନାରୀଙ୍କର ନାମ ନେବେ ଯାହାଙ୍କୁ ଆପଣ ଏ ବଶୀକରଣ କ୍ରିୟାରେ ସାମିଲ କରୁଛନ୍ତି ଏହିଭଳି ଭାବରେ ଆପଣଙ୍କର ମନ୍ତ୍ର ଉଚ୍ଚାରିତ ସରିଲା ପରେ ମାତା କାମାକ୍ଷାଙ୍କୁ ପୁନର୍ବାର ନମସ୍କାର କରିବେ ଇଷ୍ଟ ଦେବାଦେବୀଙ୍କୁ ନମସ୍କାର କରିବେ ଏବଂ ସେହି ଫୁଲଟିକୁ ସେହି ଲାଲ କପଡ଼ାରେ ବାନ୍ଧିକିରି ପାଖରେ ରଖିବେ ଫୁଲଟି ଶୁଖିଗଲା ପରେ ତାକୁ ଚୂର୍ଣ୍ଣ କରିକିରି ପାଖରେ ରଖିଥିବେ ଯେଉଁ ବ୍ୟକ୍ତିକୁ ଆପଣ ବସିଭୂତ କରିବା ପାଇଁ ଯାଉଛନ୍ତି ଏହି ଚୂର୍ଣ୍ଣରୁ ଟିକେ ତାକୁ କୌଣସି ମୋତେ ଖୋଇଦେଲେ ସେ ଏଭଳି ଭାବରେ ସମୋହିତ ବସିଭୂତ ଅବସ୍ଥାକୁ ଆସିବ ଆପଣ ତାକୁ ଯାହା ମଧ୍ୟ କହିଲେ ସେ କିଛି ପ୍ରତିବାଦ କରିବ ନାହିଁ ସବୁଆଡ଼େ ସେ ଚାଲାକ ଚତୁର ଥିଲାବେଳେ আপোনাৰ দৰ্শন মাত্ৰি তাৰ সাতচক্ৰ আপোনাৰ আকৰ্চিত হ'ব তাৰ সমস্ত বুদ্ধি ফূৰ্তি ব্লক হৈ যাব এইভি এক স্বপ্ন বিমোহিত অৱস্থা কাাপ্ত হ'ব যা দ্বাৰা কি আপোনাক সেই কাহি এইভাৱে আকৰ্চিত হ'ল আপোনালোকৰ কাৰ্যগুড়িক কাইলৈ কৰি সেই নিজে জাতিপাৰিব নহয় সম্পূৰ্ণ ভাৱে বশ্যতা স্বীকাৰ কৰিবৰ কোনো ক্ষতিসাধন কল ভৰি আপোনাৰ প্ৰয়োগ কৰবে নাই কোনো মন্দ ସ୍ୱାର୍ଥ ଲାଳସାରେ ଆପଣମାନେ ଏହାକୁ କଲେ ମାତା କାମାକ୍ଷାଙ୍କର ରୋଷର ଶିକାର ହେବେ ଓ ତେବେ ଆପଣଙ୍କର ସେହିଭଳି ବ୍ୟକ୍ତିଗତ କଲ୍ୟାଣ ପାରିବାରିକ କଲ୍ୟାଣ ଏବଂ ସାମାଜିକ କଲ୍ୟାଣକୁ ଦୃଷ୍ଟିରେ ରଖିକି ଆପଣମାନେ ଏହାକୁ ପ୍ରୟୋଗ କଲେ ମାତା କାମାକ୍ଷାଙ୍କର ଏ ଦିଗରେ ଆହୁରି ଗଭୀର କୃପା ଆପଣଙ୍କ ଉପରେ ପଡ଼ିବ ଯାହାଦ୍ଵାରା କି ଏହି ବସିକଣ କ୍ରିୟାର ଶକ୍ତି ଅନେକ ଗୁଣରେ ବୃଦ୍ଧି ପାଇବ ଏବଂ ସେହି ବ୍ୟକ୍ତି ଯାହାକୁ ଆପଣ ବସିଭୂତ କରିଛନ୍ତି ତାହାରି ମାଧ୍ୟମରେ ଆପଣଙ୍କର ବହୁ କଲ୍ୟାଣ ସାଧିତ ହେବ ଆପଣମାନେ ଏହାକୁ কেৱল সেইভাৱ সমষ্টিগত কল্যাণ ক্ষেত্ৰৰে ব্যৱহাৰ কৰোঁ আৰু সেই ব্যক্তি কোনো ক্ষতি নকৰা ভৰি ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ দেখিব সৰ্ব মাংগল্য ঘটিব আশা কৰোঁ দৰ্শক বন্ধু ভিডিঅ'টি নিশ্চিতভাৱে আপোনালোকৰ বোধগম্য হৈ থাকিব যদি ভিডিঅ'টি ভাল লাগি থাকে ইাইক কৰোঁ আৰু সাংসা মহয়াৰ কৰোঁ যে এই সন্দেহ সমস্ত পহঁচিব এবং এর সদুপযোগ করি জীবনের যে হসটিকক ফুটব তা নিশ্চিত ভাবে আপনার মাতা কামাখ্যা মাতা মাীকর গভীর আশীর্বাদ স্বরূপ কার্য করবে ভিডিওর ক্ষুদ্র পরিষেবা মধ্যে মতো এটা যে বিদায় দিও পুঁ আপনাদের দেখা হব আইভাবে শিক্ষণীয় ভিডিওরে সেপর্যন্ত দর্শকবন্ধু আপনার সমস্ত মঙ্গল কৃপার ভালো থাকছে সর্বেভন্তু সুখিন সর্বসন্তু নি সর্বভদ্রা আনি পশিয় মা কস্তি দু ভাবে ওং শান্তি ওং শান্তি ওং শান্তি নমস্কার